নিশ্চয়কৈ ইতিমধ্যে পৰীক্ষা শেষ হৈছে আৰু পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষাৰ্থীসকল ওলাই আছে। দেখুৱাইছোঁ মঙলদৈৰ দৃশ্য আৰু মঙলদৈ নগৰপালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অনুষ্ঠিত হোৱা পৰীক্ষাৰ্থীসকল ইতিমধ্যে পৰীক্ষা কেন্দ্ৰৰ পৰা ওলাই আছে। আমি দেখুৱাইছোঁ পৰীক্ষাৰ্থীসকলক কথাবলৈ চেষ্টা কৰিম, যিহেতু এই পৰীক্ষা কেন্দ্ৰত কেৱল মহিলাসকলেই ইয়াতে অৰ্থাৎ ফিমেলৰ যি পৰীক্ষা আছিলে পৰীক্ষা অনুষ্ঠিত হৈছিলে। আমি কথাবলৈ চেষ্টা কৰিম। প্ৰথমে দেখুৱাইছোঁ মঙলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত অনুষ্ঠিত হোৱা পৰীক্ষা কেন্দ্ৰৰ পৰা ইতিমধ্যে পৰীক্ষাৰ্থীসকল পৰীক্ষা দি তেওঁলোকে ওলাই আছে। পৰীক্ষা ঠিকে আছে। একচুৱেলি মোৰ যিহেতুকে প্লাছ পইণ্ট মোৰ ইংলিছখিনি, চ' ইংলিছখিনিতো বহুত ভালে আহিছে। মেথছখিনিত অকণমান প্ৰব্লেম হৈছে, বাকী জেনেৰেল নলেজো হওক মানে এটা ভাল ষ্টেণ্ডাৰ্ড লেভেল অফ কুৱেশ্যন ছেট কৰিছে আৰু ভাল লাগিছে আৰু এক্সাম দি। চ' হোপফুলি বিশেষ কুৱেশ্যন কিবা আহিছে? অঁ বিশেষ কুৱেশ্যন আপোনাৰ আহিছে যেনেকুৱা আপোনাৰ ব্ৰাজিলে অলিম্পিক কেইবাৰ ব্ৰাজিলে ফুটবল ৱৰ্ল্ড কাপ কেইবাৰ জিকিছে সেইটো আহিছিলে। তাৰপিছত আপোনাৰ চুইচ কেনেলৰ ওপৰত কুৱেশ্যন আহিছিলে, আমাৰ অসমীয়া বোলছবিৰ ওপৰতো আপোনাৰ কুৱেশ্যনছ আহিছে। চ' তেনেকৈ মই ভাবোঁ আছাম হিষ্ট্ৰীখিনিও যোনে পঢ়িছে বা আপোনাৰ জিঅ'গ্ৰাফিক বা যিখিনি পঢ়িছে পাৰিব যেন লাগিছে আৰু। নিশ্চয়কৈ আৰু দেখুৱাম মানে পৰীক্ষাৰ্থীসকল পৰীক্ষা কেন্দ্ৰৰ পৰা ওলাই আহিছে। এয়া মঙলদৈ নগৰ বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দৃশ্য আৰু পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষা ওলাই আহিলে। বেয়া হোৱা নাই, কিবা বিশেষ প্ৰশ্নবোৰ অলপ টান আহিছে, ইমান সহজ হোৱা মাজে মাজে খেলি মেলি কৰি দিছে আৰু। পৰীক্ষা কেন্দ্ৰৰ পৰা ইতিমধ্যে ওলাই আহিছে পৰীক্ষাৰ্থীসকল, আমি কথা পাতি যাম। যিহেতু এই পৰীক্ষা কেন্দ্ৰত ফিমেল কেণ্ডিডেটসকলে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে, যিহেতু এই কেন্দ্ৰটোত পৰীক্ষা কেন্দ্ৰত পৰীক্ষা বেয়া আহিছে, বিশেষ কোৱেশ্যন কিবা আহিছে? আহিছে বাৰু জিঅ'গ্ৰাফিৰ আহিছে, জেনেৰেল নলেজ আহিছে, মেথছ সেইবিলাক। পুনৰ কৈছোঁ যে পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষাৰ্থীসকল ওলাই ভালেই লাগিছে। পৰীক্ষা দি পৰীক্ষাৰ কুৱেশ্যনবোৰ এনে আমি পঢ়াৰ ভিতৰতে আছে কিন্তু অকণ ক্ৰিটিকেল হয়, অকণমান মানে এনেকুৱা প্ৰশ্ন চাব লাগিব যাতে আপুনি এটাৰ লগত আৰু এটা ৰিলেটেড হয়, মানে পঢ়োঁতে আমি তেনেকৈ পঢ়িব লাগিব, এটা বস্তু চাই থাকিলেই নহ'ব। তেনেদৰে হিষ্ট্ৰীৰ দ্বাৰা আমি কিবা এটা অকণমান যদি আছাম হিষ্ট্ৰী চাইছোঁ লগে লগে গৈ আকৌ সেইটো ইণ্ডিয়ান হিষ্ট্ৰীটো আপুনি চাব লাগিব। প্ৰশ্ন কিবা আহিছে নেকি? বিশেষ প্ৰশ্ন এটা মানে ভাল লাগিছে মোৰ, মানে আইতা এগৰাকীৰ লগত এটা প্ৰশ্ন দিছে যে তেওঁ বনভোজলৈ গ'ল, তেওঁ বনভোজ ভাত বনাই আছে, তেওঁৰ লগত তেওঁৰ পুতেক বোৱাৰীয়েক আৰু এনেকৈ বহুত আছে আৰু, সেইটো মানে অকণমান কনফিউজ টাইপ আৰু। কি প্ৰশ্ন আহিছে? সেইটোত মানে কিমানজন মানুহ আছিলে মানে এনেও মিলাব লাগে, মহিলা কিমানগৰাকী আছে সেইটো সুধিছে আৰু মানে সেইটো। সহজ বুলিও ক'ব নোৱাৰি, যদি মানে আপুনি পঢ়িছে তেতিয়া আপুনি তানেই পাব, পঢ়িলে দেই বিশেষ মানে একদম গুৰুত্বপূৰ্ণভাৱে পঢ়িলে, কিন্তু যদি আপুনি মানে পঢ়াৰ লগতে অকণমান মানে কি আমাৰ ইউটিউব চেনেলবিলাকৰ যে আজিকালি হেৰিবিলাক আহে যে সেইবিলাকো যদি চাইছে তেতিয়া আপুনি সহজ পাব, কিন্তু মানে একদম সহজ বুলিও ক'ব নোৱাৰি কিন্তু বহুত টান বুলিও ক'ব নোৱাৰি। ধন্যবাদ জনাইছোঁ। পুনৰ কৈছোঁ যে মঙলদৈ পৰীক্ষা কেন্দ্ৰসমূহত যে শান্তিপূৰ্ণভাৱে আচলতে পৰীক্ষা শেষ হৈছে, বিশেষকৈ কোনো ধৰণৰ বেমাৰ জালি নোহোৱাকৈ ইতিমধ্যে পৰীক্ষা কেন্দ্ৰসমূহৰ পৰা পৰীক্ষাৰ্থীসকল ওলাই আহিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।